অঞ্চল থেপেলাগুৰি অঞ্চলৰ ভিত অঞ্চলতে ঘৰৰ ভিতৰতে কাঠো পৰ্যন্ত পানী জমা হোৱাত বিপাঙত পৰিছে গৃহস্থ। প্ৰয়োজনীয় সামগ্ৰীসহ নিৰাপদ স্থানত আশ্ৰয় ল'বলৈ এতিয়া সাজু হৈছে গৃহস্থ। এনেদৰে একাঠো পানী ঘৰৰ ভিতৰত একাঠো পানী পশ্চিম কাৰ্বি আংলঙলৈ এনেদৰে পানী হোজাইত বানৰ সংহাৰীৰ ৰূপ দেখিবলৈ পোৱা গৈছে। হোজাইত বৃদ্ধি পাইছে কপিলী জলপৃষ্ঠ। এতিয়া ঘৰ বাৰী এৰি অন্য ঠাইলৈ ঢাপলি মেলিবলগীয়া হৈছে লোকসকলে। আগবঢ়াইছো প্ৰণৱ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন। নিশ্চয়কৈ চাওক, থেপলাগুৰি অঞ্চলৰ এই মুহূৰ্তত ঘৰৰ ভিতৰতে একাঠো পানী জমা হৈছে আৰু যিসকল লোক ঘৰত জলমগ্ন অৱস্থাত আবদ্ধ হৈ আছিলে সেইসকল লোকে এই মুহূৰ্তত কিন্তু তেওঁলোকে ওখ স্থান বিচাৰি হয়তো তেওঁলোকে ওলাই আহিছে আৰু ঘৰৰ ভিতৰত যিহেতু একাঠো পানী তেওঁলোকে ওখ স্থান বিচাৰি বাইদেউ অলপ যদি আহে তেওঁলোকে ওখ স্থান বিচাৰি এই মুহূৰ্তত ওলাই আহিছে আৰু কণ কণ শিশুক লগত লৈ হয়তো তেওঁলোকে নিৰাপদ স্থানত ওলাই আহিছে। থেপলাগুৰি পানী সোমাইছে অঁ পুৰা সোমাইছে। থাকিম এতিয়া ক'ত, থকাৰ জেগা নাই ঘৰত। কিমান ক'ত থাকিম, কিমান ফুটলৈকে সোমাইছে ঘৰত পানী? তিন ফুটমান হৈ যাব ভিতৰত। অঁ ওলালো আছে আৰু পানীত, কাপোৰখিনি ওলাইছে আৰু বস্তু বাহিনী আছে। অঁ পৰা নাই। এতিয়া ক'ত থাকিব, এতিয়া ক'ত থাকিম চিন্তা কৰি আছে, থাকিব নোৱাৰো। ক'ত কপিলীৰ পাৰত নেকি? এতিয়া চোৱা নাই, বৰ্তমান খালি কাপোৰ কানি উঠাইছে। ক'ত থাকিম চিন্তা কৰি আছে, থাকিব এতিয়ালৈকে তেওঁলোকৰ নিশ্চিত নহয় যিহেতু তেওঁলোকৰ বাসগৃহ যি সেই বাসগৃহত এই মুহূৰ্তত বাৰণি পানী সোমাই তেওঁলোকক প্লাৱিত কৰি তুলিছে আৰু ঘৰৰ ভিতৰত যিহেতু একাঠোলৈকে পানী তেওঁলোকে ঘৰৰ ভিতৰত থকাৰো কোনো এই মুহূৰ্তত পৰিস্থিতি নাই। গতিকে তেওঁলোকে ঘৰৰ ভিতৰৰ পৰা ওলাই আহি ঘৰৰ পৰা যিবোৰ সামগ্ৰী ওলাব পাৰে সেই সামগ্ৰীবোৰ ওলাই আনিছে আৰু তেওঁলোকে হয়তো ওখ স্থান বিচাৰিয়ে তেওঁলোকে এতিয়া নিৰাপদ স্থানত তেওঁলোকে আশ্ৰয় ল'ব। কিন্তু আমি ক'ব লাগিব যিহেতু কপিলীৰ যি সংহাৰীৰ ৰূপ সেই কপিলীৰ সংহাৰীৰ ৰূপ পুনৰ দেখিবলৈ পোৱা গৈছে। ৰিমলৰ পিছত এইবাৰ যিধৰণে নেৰানেপেৰা বৰষুণ হৈছে হোজাই জিলাত, ডিমাচাও জিলা আৰু কাৰ্বি আংলং জিলাত, সেই নেৰানেপেৰা বৰষুণৰ ফলত জলপৃষ্ঠ বৃদ্ধি পাইছিলে কপিলী আৰু কপিলী জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে এই মুহূৰ্তত কিন্তু হোজাই ন অঞ্চল এই মুহূৰ্তত প্লাৱিত কৰি তুলিছে আৰু এই মুহূৰ্তত যিহেতু আমি দেখুৱাইছোঁ বাসগৃহ এই যিধৰণে বাৰণি পানীয়ে বুৰাই পেলাইছে আৰু বাৰণি পানীয়ে বুৰাই পেলোৱা তেওঁলোকে জলমগ্ন অৱস্থাৰ ঘৰত আবদ্ধ হৈছিলে কিন্তু ঘৰৰ ভিতৰৰ পৰা তেওঁলোকে লাহে লাহে এনেদৰে ওলাই আহি নিৰাপদ স্থানত থাকিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰি থকা এই মুহূৰ্তত আমি দেখুৱাই আছোঁ। ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ একত্ৰীকৰণৰ প্ৰস্তাৱ লুৰিণজ্যোতি গগৈয়ে নস্যাত কৰাৰ পিছত অখিল গগৈ প্ৰতিক্ৰিয়া। অখিল গগৈ কয় জন্মৰে পৰা ৰাইজৰ দলৰ স্থায়ী প্ৰস্তাৱ যে অসমত আঞ্চলিক দলসমূহ লগ হৈ এটা আঞ্চলিক হ'ব লাগে। বৰ্তমান পুঁজিৰ বিকাশ হোৱা নাই বাবে জাতীয়তাবাদৰ বিকাশ যথেষ্ট কম হৈছে। কোনোবাই ব্যক্তিগত স্বাৰ্থ, ব্যক্তিগত মইমতালি, ব্যক্তিগত সম্পূৰ্ণ পূৰণ কৰিব নোৱাৰিম বুলি একেলগ হ'ব নহ'ব পাৰে। কিন্তু যদিহে অসমৰ স্বাৰ্থ পূৰণ কৰিব লাগে তেন্তে আঞ্চলিক দলসমূহ একলগ হ'ব লাগে বুলি প্ৰতিক্ৰিয়া অখিল গগৈৰ। আঞ্চলিক দলবিলাক লগ হৈ এটা আঞ্চলিক দল হ'ব লাগে, এইটো আমাৰ ৰাইজৰ দলৰ একদম স্থায়ী প্ৰস্তাৱ। আমি জন্মৰ দিনটোৰ পৰা কৈ আহিছোঁ, মাজতো কৈছোঁ, এতিয়াও কৈ আছোঁ আৰু ভৱিষ্যতেও কৈ থাকিম যে অসমত বহুত কেইটা আঞ্চলিক দল কৰিবৰ কাৰণে পৰিৱেশ নাই। আঞ্চলিক দল কেতিয়া গঢ়ি উঠে? আঞ্চলিক দল গঢ়ি উঠে যেতিয়া জাতিটোৰ যিটো জাতীয় বুৰ্জোৱাবিলাক গঢ়ি উঠে আৰু জাতিটোৰ নিজাববীয়াকৈ যেতিয়া আপোনাৰ পুঁজিৰ বিকাশ ঘটে, জাতিয়ে নিজে পুঁজি তৈয়াৰ কৰি ল'ব পাৰে, তেতিয়াহ'লে কি হয় এটা সুস্থ জাতীয়তাবাদ এটা গঢ়ি উঠে। গতিকে যিহেতু আমাৰ পুঁজিৰ বিকাশ হোৱা নাই গতিকে ইয়াতে আমাৰ নিজৰ জাতীয়তাবাদৰো বিকাশটো যথেষ্ট পৰিমাণে কম। সেইকাৰণে যিটো ঠাইত অতি কম সংখ্যক এনেকুৱা মধ্য শ্ৰেণীৰ লোক আছে সেইটো ঠাইত এনেকুৱা তাত 10টা 15টা 5টা 6টা এনেকুৱা বহুতকেইটা আঞ্চলিক দল কেতিয়াও নীতিকে। যদি সঁচাকৈ আঞ্চলিকতাবাদক শক্তিশালী কৰিব লাগে তেতিয়াহ'লে সমভাৱাপন্ন সকলোবিলাক আঞ্চলিক দল ঐক্যবদ্ধ হ'ব লাগে। আজি কোনোবাই নিজৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে, ব্যক্তিগত মইমতালিৰ কাৰণে, ব্যক্তিগত সপোনক পূৰণ কৰিব নোৱাৰিম বুলি ভাবি লৈ আচলতে আঞ্চলিকতাবাদী শক্তিবিলাক একলগ নহ'ব পাৰে, সেইটো খতখাতাং। কিন্তু মই ভাবোঁ যে যদিহে অসমৰ স্বাৰ্থ পূৰণ কৰিব লাগে তেতিয়াহ'লে আঞ্চলিক শক্তিবিলাক একলগ হ'ব লাগিব।
দেৰগাঁও 30টাতকৈ অধিক চোৰাং কুকুৰ উদ্ধাৰ কৰা হৈছে। দেৰগাঁও আৰক্ষীৰ নৈশ পহৰাদাৰী এটা দলে বুধবাৰে কাহিলি পুৱা দেৰগাঁৱৰ সমীপৱৰ্তী কুৰালগুৰিৰ পৰা উদ্ধাৰ কৰিছে প্ৰায় 30টাতকৈ চোৰাংকৈ সৰবৰাহ কৰা কুকুৰ। এখন বাহনত গোলাঘাটৰ দিশে নি থকা অৱস্থাত আৰক্ষী দলটোৱে উদ্ধাৰ কৰে বস্তাত বান্ধি নিয়া এই কুকুৰকেইটা আৰু বাহনখনৰ পৰা আটক কৰে দুজনকৈ লোকক। সম্প্ৰতি কুকুৰকেইটা দেৰগাঁও থানাৰ চৌহদতে ৰখা হৈছে। যদি কোনো কুকুৰৰ গৃহস্থ ওলাই আহে তেতিয়া আৰক্ষীয়ে চমজাই দিব বুলি জানিবলৈ দিছে। অন্যথা এন জি অ'ক হস্তান্তৰ কৰা হ'ব কুকুৰসমূহক। অধিক তথ্যৰ বাবে আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে। আমি আজি 20-25টামান হ'ব মানে গাড়ীখন পালোঁ। আমি এতিয়া ভাবিছোঁ ওচৰ পাঁজৰে হ'ব, গতিকে যদি কোনোবা অভিভাৱক বা আছে গাড়ী এইখনৰ আপোনাৰ কুকুৰকেইটা তো আমাক আহি কণ্টেক্ট কৰিব পাৰে। আপুনি ক'ৰ পৰা উদ্ধাৰ কৰিলে আপোনালোকে? আমি কুৰাগুৰিত পালোঁ। গাড়ীত নি আছিলে নেকি? গাড়ীত নি আছিলে। গাড়ীসহ পালে? গাড়ীসহ পালোঁ। মানুহকেইজন ধৰিছে আপোনালোকে? মানুহ আমি এতিয়ালৈকে তো চাই আছোঁ, দুজনটো তাতে পাইছোঁ, বাকী চাই আছোঁ। সেইটোজন ক'ৰ হয়? সেইটোজন ক'ৰ হয় যিজন ধৰিছে? সৰু কথা কয়। ডেৰ বছৰৰো অধিক সময় পাকিস্তানৰ কাৰাগাৰত কটাই আজি স্বদেশলৈ উভতিব নগাঁৱৰ ৱাহিদা বেগম। ডেৰ বছৰ পূৰ্বে পুত্ৰৰ সৈতে ৰহস্যজনকভাৱে নগাঁৱৰ পৰা অন্তৰ্ধান হৈছিল ৱাহিদা বেগম। কাৰাগাৰৰ পৰা মুক্ত হোৱাৰ পিছত আজি ৱাহিদাক ভাৰতক প্ৰত্যাৰ্পণ কৰিব পাকিস্তানে। 2022 চনৰ 25 নৱেম্বৰৰ পৰা পাকিস্তানৰ কাৰাগাৰতে বন্দী হৈ থকা ৱাহিদাক আজি বাঘা সীমান্তৰে ভাৰতক কটাই দিব। উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত তথা কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয় আৰু গৃহ বিভাগৰ তৎপৰতাত স্বদেশলৈ উভতিব আজি ৱাহিদা বেগম। 2022 চনৰ 10 নৱেম্বৰৰ পৰা পুত্ৰ সৈতে নিখোজ হৈছিল ৱাহিদা। মাতৃ আৰিফা খাতুন নগাঁও আৰক্ষী চকীত দাখিল কৰিছিল নিৰুদ্দেশ সংক্ৰান্তীয় এজাহাৰ আৰু যোৱা বছৰ জানুৱাৰী মাহত পাকিস্তানৰ এজন অধিবক্তাৰ পৰা হোৱাটছএপৰ জৰিয়তে দেশখনৰ আইনী জাননীৰ প্ৰতিলিপি লাভ কৰিছিল ৱাহিদাৰ মাতৃয়ে আৰু সেই জাননীৰ প্ৰতিলিপি পাকিস্তানস্থিত ভাৰতীয় দূতাবাসলৈ প্ৰেৰণ কৰা হৈছে বুলি উল্লেখ কৰিছিল। খবৰ অনুসৰি ৱাহিদা বেগমৰ স্বামী মহম্মদ মহচিন খানৰ মৃত্যুৰ পিছত উত্তৰাধিকাৰী সূত্ৰে স্বামীৰ পৰা ৱাহিদাই লাভ কৰিছিল 1,60,00,000 টকাৰ সম্পত্তি আৰু এই সম্পত্তি ৱাহিদাই বিক্ৰী কৰি দিয়ে আৰু তাৰ পিছৰে পৰা নিৰুদ্দেশ হৈছিল ৱাহিদা। 2022 চনৰ 25 নৱেম্বৰত পাকিস্তানত গ্ৰেপ্তাৰ হোৱা বুলি খবৰ পাইছিল মাতৃ আৰিফা খাতুনে। আৰু আজি গৃহ বিভাগৰ তৎপৰতাত স্বদেশলৈ উভতিব অৱশেষত ৱাহিদা বেগম। ভুল আমাৰে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ এয়া অপকট স্বীকাৰোক্তি। 1999 চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰাক লৈ এই স্বীকাৰোক্তি কৰিলে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আৰু শাসকীয় পাকিস্তান মুছলিম লীগ নৱাজৰ মুৰব্বী নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত তদন্তত ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মাজত স্বাক্ষৰিত হোৱা চুক্তি 1999 চনত ভংগ কৰিছিল চুবুৰীয়া পাকিস্তানে, যাৰ ফলত ভাৰত পাকিস্তানৰ মাজত হৈছিল কাৰ্গিল যুদ্ধ। সুদীৰ্ঘ 25 বছৰৰ পূৰ্বে হোৱা কাৰ্গিল যুদ্ধৰ বাবে প্ৰকাণ্ডৰে জেনেৰেল পাৰভেজ মুশ্বাৰফক দোষাৰোপ কৰিলে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফে ক'লে যে 1998 চনৰ 28 মে'ত পাকিস্তানে 5টাকৈ পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল আৰু তাৰ পিছতে ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই পাকিস্তানলৈ আহি চুক্তি স্বাক্ষৰিত কৰিছিল, কিন্তু আমিয়ে সেই চুক্তি ভংগ কৰিলোঁ, সেয়া আমাৰে ভুল। পাকিস্তান মুছলিম লীগ নৱাজৰ সাধাৰণ পৰিষদে 6 বছৰৰ অন্তত তেওঁকে পুনৰ দলৰ মুৰব্বী নিৰ্বাচিত কৰাৰ পিছত এই মন্তব্য কৰে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফ অটল বিহাৰী বাজপেয়ীৰ মাজত 1999 চনত 21 ফেব্ৰুৱাৰীত স্বাক্ষৰিত হৈছিল ঘোষণাপত্ৰ আৰু এই ঐতিহাসিক সন্মিলনৰ জৰিয়তে শান্তি আৰু দুই দেশৰ মাজত সুস্থিৰতাৰ লক্ষ্যৰে স্বাক্ষৰিত হোৱা ঘোষণাপত্ৰই কেইমাহমানৰ পিছতে পাকিস্তানে চুক্তি ভংগ কৰিছিল, যাৰ ফলত সৃষ্টি হৈছিল কাৰ্গিল যুদ্ধ। পাকিস্তানে জম্মু কাশ্মীৰৰ কাৰ্গিল জিলাত কৰা আক্ৰমণৰ পাছত দুই দেশৰ মাজত হয় তৃতীয়খন যুদ্ধ আৰু যুদ্ধৰ 25 বছৰৰ পিছত কাৰ্গিল যুদ্ধৰ বাবে দুখ নিজৰ বুলি স্বীকাৰ কৰে পাকিস্তানে। ভুল আমাৰে এইদৰে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফে এনেদৰে অপকটে স্বীকাৰোক্তি দিছে। 1999 চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰাক লৈ স্বীকাৰোক্তি কৰিলে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা শাসকীয় পাকিস্তান মুছলিম লীগ নৱাজৰ মুৰব্বী নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ থকা সময়ছোৱাত তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মাজত স্বাক্ষৰিত হোৱা চুক্তি 1999 চনত ভংগ কৰিছিল চুবুৰীয়া পাকিস্তানে, যাৰ ফলত ভাৰত পাকিস্তানৰ মাজত হৈছিল কাৰ্গিল যুদ্ধ। সুদীৰ্ঘ 25 বছৰৰ পূৰ্বে হোৱা কাৰ্গিল যুদ্ধৰ বাবে
প্ৰকাণ্ডৰে জেনেৰেল পাৰভেজ মুশ্বাৰফক দোষাৰোপ কৰিলে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফে ক'লে 1998 চনৰ 28 মে'ত পাকিস্তানে 5টাকৈ পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল আৰু তাৰ পিছতে ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী পাকিস্তানলৈ আহি চুক্তি স্বাক্ষৰিত কৰিছিল, কিন্তু আমিয়ে সেই চুক্তি ভংগ কৰিছিলোঁ। সেয়া ভুল আমাৰে আছিল। পাকিস্তান মুছলিম লীগ নৱাজৰ সাধাৰণ পৰিষদে 6 বছৰৰ অন্তত তেওঁকে পুনৰ দলৰ মুৰব্বী নিৰ্বাচিত কৰাৰ পিছত এই মন্তব্য কৰিছে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফে অটল বিহাৰী বাজপেয়ীৰ নৱাজ শ্বৰীফ আৰু অটল বিহাৰী বাজপেয়ীৰ মাজত 1999 চনত 21 ফেব্ৰুৱাৰীত স্বাক্ষৰিত এখন ঘোষণাপত্ৰ হৈছিল বুলি কৈছে আৰু এই ঐতিহাসিক সন্মিলনৰ জৰিয়তে শান্তি আৰু দুই দেশৰ মাজত সুস্থিৰতাৰ লক্ষ্যৰে স্বাক্ষৰিত হোৱা ঘোষণাপত্ৰৰ কেইমাহমানৰ পিছতেই পাকিস্তানে সেই চুক্তি ভংগ কৰিছিল, যাৰ ফলত সৃষ্টি হৈছিল কাৰ্গিল যুদ্ধ। পাকিস্তানে জম্মু কাশ্মীৰৰ কাৰ্গিল জিলাত কৰা আক্ৰমণৰ পিছত দুই দেশৰ মাজত হয় তৃতীয়খন যুদ্ধ আৰু যুদ্ধৰ 25 বছৰৰ পিছত কাৰ্গিল যুদ্ধৰ বাবে দোষ নিজৰ বুলি স্বীকাৰ কৰে পাকিস্তানে। বাকচটোত পৰি যায়। তাৰপিছত 2019 চনত পুনৰ উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত VVPATৰ 5% VVPAT গণনাৰ এক ৰায় প্ৰদান কৰা হ'ল আৰু তাৰ 2019 চনৰ পিছৰ নিৰ্বাচনসমূহত VVPATৰ গণনা 5% গণনা আৰম্ভ হ'ল। যিবোৰ VVPATৰ 5% গণনা কৰা হয় সেই গণনা টেলি কৰা হয় EVMৰ গণনাৰ সৈতে আৰু উচ্চতম ন্যায়ালয়ে ক'ব বিচাৰে 99% এই গণনা VVPATৰ শ্লিপৰ গণনা আৰু EVMৰ গণনাই মেটচ কৰিছে আৰু ইয়াৰ পৰাই প্ৰতীয়মান হয় EVM সম্পূৰ্ণ সম্পূৰ্ণ ছেফ, সম্পূৰ্ণ প্ৰটেক্টেড, EVM টেম্পাৰ কৰিব পৰা নাযায়, EVM সম্পূৰ্ণৰূপে বিসংগতিৰ পৰা মুক্ত বুলি নিৰ্বাচন আয়োগে সেই যুক্তিৰে ক'ব বিচাৰে। তৎসত্ত্বেও কিন্তু বিভিন্ন সময়ত বিভিন্ন প্ৰতিষ্ঠান উচ্চতম ন্যায়ালয়ৰ কাষ চাপি আহিছে আৰু এইবাৰ তেনেধৰণৰ পৰামৰ্শ কাউণ্টিঙৰ দিনাখন যাতে EVM টেম্পাৰ হোৱা নাই, কাউণ্টিঙৰ দিনাখন যিটো EVM গণনাৰ কাৰণে লৈ অহা হৈছে সেই EVMটোত যাতে কোনো ধৰণৰ টেম্পাৰিং কৰা হোৱা নাই, EVMটো পূৰ্বতে অ'পেন কৰা হোৱা নাই বা EVMটোৰ কোনো ছুইচ গণনাৰ পূৰ্বে ৰিজাল্টৰ ছুইচ প্ৰেছ কৰা হোৱা নাই সেই কথা সুনিশ্চিত কৰিবলৈ এইখিনি কাম কৰাৰ পৰামৰ্শ কপিল চিব্বালৰ পৰা আহিছে আৰু এনেধৰণৰ প্ৰশিক্ষণ কাউণ্টিং এজেণ্টসমূহক দিয়া হয় আৰু তেওঁলোকে এনেধৰণৰ কামবোৰ, এনেধৰণৰ পদক্ষেপবোৰ গ্ৰহণ কৰাটো বাঞ্ছনীয়, তেতিয়াহে আমাৰ সন্মুখতে সঠিক ৰিজাল্ট আহি পৰিব। প্ৰিয়দৰ্শক, গণনাৰ দিনটোলৈ আৰু বেছি দিন নাই, ডি ডেলৈ আৰু বেছি দিন নাই। আজি 27 মে', 4 জুন তাৰিখে গণনা কাউণ্টিং আৰম্ভ হ'ব, গতিকে উৎকণ্ঠাৰ তেতিয়া অন্ত পৰিব। কোনে সেই হাঁহি মাৰিব সেইদিনাখন গম পাম। আমি বিভিন্ন তথ্যৰ ভিত্তিত কাৰ কিমান সম্ভাৱনা অসমৰ বেলিকা বা সৰ্বভাৰতীয় পৰ্যায়ত সেই সন্দৰ্ভত বিশ্লেষণ আগবঢ়াই আছোঁ। আজি এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে EVM সন্দৰ্ভত এক বিশ্লেষণ আগবঢ়ালোঁ। কেনে পালে জনাব, আপোনালোকৰ মন্তব্য কি EVMক লৈ? উচ্চতম ন্যায়ালয়ে স্পষ্টকৈ কৈছে 2013 চনত সুব্ৰমণিয়াম স্বামী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক এটা গোচৰত গণতান্ত্ৰিক প্ৰক্ৰিয়াটো যদি ৰোবাষ্ট কৰিব লাগে, গণতান্ত্ৰিক প্ৰক্ৰিয়াটোক যদি শক্তিশালী কৰিব লাগে, এই প্ৰক্ৰিয়াটোক অৰ্থাৎ নিৰ্বাচনী প্ৰক্ৰিয়াটোত ৰাইজৰ বিশ্বাস থকাটো বাধ্যতামূলক আৰু সেইকাৰণেই এইটো নিৰ্বাচন আয়োগৰ দায়িত্ব যাতে তেওঁলোকে EVMৰ সন্দৰ্ভত ৰাইজৰ মাজত বিশ্বাসৰ সৃষ্টি কৰে আৰু EVMক লৈ ৰাইজৰ মাজত সন্দেহ সৃষ্টি হ'ব পৰা যিবোৰ কাৰক আছে সেইবোৰ কাৰকক নিৰ্মূল কৰাটো নিৰ্বাচন আয়োগৰ কৰ্তব্য দায়িত্ব বুলি উচ্চতম ন্যায়ালয়ে 2013 চনত সুব্ৰমণিয়াম স্বামী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক এটা গোচৰত স্পষ্টকৈ কৈ থৈছে। তেনেক্ষেত্ৰত বিভিন্ন সময়ত EVMৰ ওপৰত সন্দেহ প্ৰকাশ কৰি বিভিন্ন লোক উচ্চতম ন্যায়ালয়ৰ কাষ চাপে, কিন্তু উচ্চতম ন্যায়ালয়ৰ পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱে নিজৰ নিৰ্দেশসমূহত ইতিমধ্যে এটা কথা স্পষ্ট কৰিছে, সেইটো হৈছে EVM সম্পূৰ্ণৰূপে বিসংগতিৰ পৰা মুক্ত। কিন্তু যিহেতু এটা মেচিন, EVMটোক বিসংগতিৰ পৰা মুক্ত বুলি কোৱাৰ অৰ্থটো হৈছে ৰিমটলি EVMটোৰ যি ডেটা ফিড হ'ল সেই ডেটাসমূহ টেম্পাৰ কৰিব পৰা নাযায়। যদিহে ভুল ডেটা টেম্পাৰ কৰা হয় তেনে এক সন্দেহৰ অৱকাশ বিভিন্ন সময়ত হয় আৰু এই সন্দেহবোৰ দূৰ কৰিবলৈ উচ্চতম ন্যায়ালয়ে বিভিন্ন সময়ত বিভিন্ন নিৰ্দেশ দি থাকে আৰু সমান্তৰালকৈ নিৰ্বাচন বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি থাকে। মূল কথাটো হৈছে EVMৰ ওপৰত মানুহৰ বিশ্বাস, ৰাইজৰ ভোটাৰৰ বিশ্বাস থাকিব লাগিব, তেতিয়াহে আমাৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াটো বা নিৰ্বাচনী প্ৰক্ৰিয়াটো শক্তিশালী
হব। প্রিয় দর্শক, আপনার মন্তব্য আপনার মন্তব্য করব এই বিষয় সন্দর্ভত আমার সঙ্গে সংযুক্ত হব। ইউটিউব চ্যানেল আর ফেসবুকের যোগেদি আমার সঙ্গে আপনার সংযুক্ত হব পাৰিব। আর ইউটিউব আর ফেসবুকের কমেন্ট সেকশনত আমার এই বিশ্লেষণের সন্দর্ভত মন্তব্য করব পাৰিব, মন্তব্য করে থাকবে, প্রতিক্রিয়া দি থাকবে। ইভিএম সন্দর্ভতেই নহয়, আন আন যে নির্বাচনী প্রক্রিয়া সন্দর্ভত মন্তব্য করে থাকবে। আপনার মন্তব্য আমার কারণে চালিকা শক্তি। নির্বাচনের সকল বাতরির বাবে চাই থাকিব নিউজ 18 অসম নর্থ ইস্ট। হয় হয়, আমার সমূহীয়া বিয়াখনত আমিও যিমানখিনি পারো সহায় করছো, তেখেতসকলের এই পদক্ষেপ আমি অতিকে ভাল পাইছো, আর সেই কারণে আমার কমিটি। হাইলাকান্দিত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত কাটাখাল নৈ বাঢ়নী পানীত ছিগিছে মাথাউৰি। কাটাখাল নৈ বাঢ়নী পানীত প্লাবিত হৈছে 30খনকৈ গাঁও। জিলাৰ মাজেৰে বৈ যোৱা দুখন দৈ ধলেশ্বৰী আৰু কাটাখাল মঙলবাৰৰ পৰা বিপদসীমা অতিক্ৰম কৰিছে। লগতে বিগত তিনিদিন ধৰি নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত হাইলাকান্দিৰ বিভিন্ন ঠাইত সৃষ্টি হৈছে কৃত্ৰিম বান। ইপিনে কাটাখাল নৈ বাঢ়নী পানীত প্লাবিত 30খন গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল এতিয়াও বানত জলৱতী হৈ আছে। বৰদাত্তসকলক উদ্ধাৰৰ বাবে এতিয়ালৈকে প্ৰশাসনে লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা, যাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানাক্ৰান্তসকলৰ মাজত। নগাঁৱৰ পুৰণি গুদাম গড়মূৰত বিধ্বংসী অগ্নিকাণ্ড, জুইত জাহ গৈছে পুৰণি গুদাম হাৰ্ডৱেৰ, আন কেইবাখনো দোকান জাহ গৈছে জুইত। বৰ্তমানো নিৰ্বাপন হোৱা নাই জুই নিৰ্বাপন কৰিবলৈ সক্ষম হোৱা নাই অগ্নি নিৰ্বাপক বাহিনী। কাষৰ দোকান আৱাসিক অঞ্চললৈ জুই সম্প্ৰসাৰণৰো আকাংক্ষা কৰা হৈছে। এনেদৰে বিধ্বংসী জুই দেখিবলৈ পোৱা গৈছে, সমগ্ৰ দোকানখন আৱৰি ধৰিছে জুই। জুইত যা গৈছে এখন হাৰ্ডৱেৰ দোকান আৰু সমগ্ৰ দোকানখনে আৱৰি ধৰিছে এনেদৰে জুয়ে। আৰু এতিয়া আশংকা কৰা হৈছে এই বিধ্বংসী জুয়ে কাষৰ যিসমূহ দোকান আছে সেইসমূহলৈ বিয়পি পৰিব পাৰে। এতিয়ালৈকে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হোৱা নাই অগ্নি নিৰ্বাপক বাহিনীয়ে। গতিকে এতিয়া শংকিত হৈ পৰিছে স্থানীয় লোকসকল, এই জুয়ে হয়তো আগুৰি ধৰিব পাৰে আন আন দোকানসমূহ। ৰোডৰ কিনাৰত এনেকুৱা এটা ঘটনা হৈছে, ফায়াৰ ব্ৰিগেড এখন আহিছে, পানী স্পীড নাই আৰু সেইখন ফায়াৰ ব্ৰিগেডে পানী মাৰিছে যদিও নুমুৱাব পৰা নাই। এখন দোকানৰ সামগ্ৰী জ্বলি শেষ, এটা ঘৰ জ্বলি এতিয়া শেষ হৈ যাব। পুৰণি গুদাম গৰমত, এইটো মামুদ আহমেদৰ ঘৰ, আৰু তেখেতৰ ঘৰ জ্বলি এতিয়া শেষে হব, দোকান শেষে হব, সমগ্ৰ বস্তু বাহানি জ্বলি চাকে, কিন্তু পানী আহিছে যদিও তেখেতসকলে পানী মাৰি পেলাই নুমাব পৰা নাই। তেওঁলোকে গাড়ী মাতিছে কিন্তু এতিয়া আধা ঘণ্টা হব, গাড়ী অহা নাই। স্বদেশে এতিয়া ৰিবলৰ আতংক, মিজোৰামতো ৰুষ্ট হৈ পৰিছে প্ৰকৃতি। মিজোৰামৰ আইজলত সংঘটিত ভূমিস্খলনত নিহতৰ সংখ্যা এতিয়ালৈকে 27জনলৈ বৃদ্ধি পাইছে। নেৰানেপেৰা বৰষুণৰ ফলত মঙলবাৰে পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুৱেৰীত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন। মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান অনিল শুক্লাই সদৰি কৰিছে এই কথা। ভূমিস্খলনত পোত যোৱা অৱস্থাত উদ্ধাৰ হৈছে কেইবাটাও মৃতদেহ আৰু বৰ্তমানো বহুকেইজন লোক আৱদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। ৰাজ্যখনৰ বহুকেইটা স্থানত খহিছে পাহাৰৰ মাটি। কেইবাদিনো ধৰি অহা ধাৰাসাৰ বৰষুণৰ ফলত এফালৰ পৰা খহিছে এতিয়া পাহাৰৰ শিল মাটিও। 27জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে ভূমিস্খলনত কেইবাটাও পৰিয়ালৰ বাসগৃহ আৰু বাহনৰো ক্ষতিগ্ৰস্ত হৈছে। বৰ্তমানো প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, কিন্তু উদ্ধাৰ অভিযানত বৰষুণে দিছে বিধি পথালি। নিহতসকলৰ পৰিয়াললৈ 4,00,000 টকাকৈ আৰ্থিক সাহায্য আগবঢ়োৱা হৈছে। ইফালে আইজলতো ভূমিস্খলনৰ ফলত উন্মুক্ত হৈ পৰিছে বহু কফিন। চহৰখনৰ একাধিক কবৰস্থানত সংঘটিত হৈছে ভূমিস্খলন। খহি পৰা মাটিৰ সৈতে নামি আহিছে বহুকেইটা কফিন। এনেদৰে মাটি খহি পৰিছে আৰু লগে লগে মাটিৰ লগত দেখিবলৈ পোৱা গৈছে কফিন উদ্ধাৰ হৈছে। আইজলৰ দৃশ্য, এনেদৰে ভূমিস্খলনৰ লগত উদ্ধাৰ হৈছে বহু সংখ্যক কফিন। আইজলৰ দৃশ্যয়ে, আইজলত ভূমিস্খলনৰ ফলত উন্মুক্ত হৈ পৰিছে কফিনসমূহ। বহু কফিন উদ্ধাৰ হৈছে। চহৰখনৰ একাধিক কবৰস্থানত সংঘটিত হৈছে ভূমিস্খলন। তাৰ ফলত খহি পৰা মাটিৰ সৈতে নামি আহিছে এনেদৰে কফিনসমূহ। মাটিৰ লগে লগে কফিনসমূহ নামি আহিছে, বহু সংখ্যক কফিন উদ্ধাৰ হৈছে ভূমিস্খলনত।
ত্রিপুরার আগরতলাতো রিমলার প্রভাব ধুমুহা বরষুণের ফলত বিগত তিনদিন ধরে বিদ্যুৎ যোগান ব্যাহত হয়ে পড়েছে আগরতলাত, যার বাবে এতিয়া শক্তি বিভাগের বিরুদ্ধে প্রতিবাদ করে রাজপথলে উলাই আহিছে অধিবক্তাসকল। এবার প্রতিবাদত নামিছে অধিবক্তাসকল। বিদ্যুৎ যোগান ব্যাহত হওয়ার বাবে বন্ধ হয়ে পড়েছে অফিস কাছারির কাম। ত্রিপুরার শক্তি বিভাগের বিষয়াক আদালতের চৌহদত আবদ্ধ করে প্রতিবাদ সাব্যস্ত করেছে অধিবক্তাসকলে। তিনদিন ধরে বিদ্যুৎ নাই, তার বাবে সকলো কাম এটা পেন্ডিং হয়ে আছে আর কাম করব নি, এনেদরে রাস্তালে উলাই আছে অধিবক্তাসকল। প্রতিবাদত নামিছে এবার অধিবক্তাসকলে। আর ইয়ার লগে লগে সময় হয়েছে এতিয়া বাতরের বিদায় লওয়ার। নমস্কার।